এবাৰ আগবঢ়াইছো সুপার ফাস্ট 18 খবর। বিজেপি যোগদান করলে কংগ্রেস নেতা বিদ্যা সিং ইংলেঙে এনএসইউর প্রাক্তন সভাপতি মনোজ হাজরিকা আর বিজেপি যোগদান সরু সজায় আয়োজিত বিজেপির পঞ্চায়েত প্রতিনিধিক অভিনন্দন জানা সমারোহ আনুষ্ঠানিকভাবে যোগদান করলে গেরুয়া দলটির দুইগৰাকী। নাগরিকত্ব সংশোধনী বিধেয়কর বাতিলর দাবীত রাজ্যের অব্যাহত আছে ধারাবাহিক আন্দোলন। বিধেয়ক বাতিলর দাবীত অসম প্রদেশ কংগ্রেস কমিটিও সাব্যস্ত করেছে প্রতিবাদ। প্রতিখন জেলার উপায়ুক্ত আর মহকুমাধিপতি কার্যালয়ের প্রতিবাদ সাব্যস্ত করলে কংগ্রেসে। মহানগরীর গণেশ উদ্যানত প্রতিবাদ মহানগর জেলা কমিটির। জাতিসংঘী নাগরিকত্ব সংশোধনী বিধেয়কর বিরুদ্ধে অকপর প্রতিবাদী কার্যসূচী পুয়া ছ বজার পর অনশনত বহিল অসম গণ পরিষদের নেতাকর্মী। দীঘলীপুখুরী পাড়ত 10 ঘণ্টা অনশনের কার্যসূচী রূপায়ণ করা হয়েছে। অকপর আটাইকেইজন বিধায়ক উপস্থিত আছে প্রতিবাদত। পাঠশালার পিছত এইবার কোলা পতাকার বিরুদ্ধে বিজেপির যুব মোর্চায় নগাঁওতো সাব্যস্ত করলে প্রতিবাদ। শতাধিক সদস্যের হাতে হাতে বগা পতাকা আর ব্ল্যাক কার্ড লয় সাব্যস্ত করলে প্রতিবাদী কার্যসূচী। কলিয়াবর হালনা চাহ বাগিচাত শ্রমিকর বিক্ষোভ। মঙ্গলবারে কর্মরত অবস্থাতে শ্রমিকর মৃত্যু হওয়ার ঘটনা কেন্দ্র করে অঞ্চলটি এতিয়া অব্যাহত আছে চেপা উত্তেজনা। বাগিচার পরিচালকর বাসগৃহ ঘেরা করে ক্ষুব্ধ শ্রমিকর দাবী অচিরে ক্ষতিপূরণ দিয়া হোক ভুক্তভোগী পরিয়ালটোক। অন্যথা ধারাবাহিক আন্দোলনের হুঙ্কার দিছে চাহ শ্রমিক সংঘ আর স্থানীয় রাইজে। অপহরণকারী কবলৰ পৰা কৌশলেৰে পলায়ন কৰিছে মেঘালয়ৰ মেণ্ডি পথাৰৰ অপহৃত যুৱকে। 17 জানুৱাৰী বলেৰ পিকআপ ভানসহ অপহৃত হৈছিল ছালেমান খান নামৰ এজন যুৱক আৰু 17 জানুৱাৰীত দলগুমাৰ পৰা পাচলি কঢ়িয়াবলৈ যুৱকজনৰ গাড়ীখন ভাড়ালৈ লৈ গৈছিল এটা দলে। দুৰ্বৃত্তৰ দলটোৱে দুধনৈত উপস্থিত হৈ খাদ্য সৈতে নিচাজাতীয় দ্ৰব্য মিহলাই বাহনসহ অপহৰণ কৰিছিল যুৱকজনক। লেতেৰা আৱৰ্জনাই ভৰি পৰিছে নলবাৰী চহৰখন। চৌদিশে লেতেৰা হৈ থাকিলেও পৰিৱেশ কাণ খাৰ নাই কিন্তু নলবাৰী পৌৰসভাৰ। নলবাৰী পৌৰসভাক লজ্জিত কৰি চাফা অভিযান চলালে নলবাৰীৰ নৱ নিযুক্ত উপায়ুক্ত ভাৰত ভূষণ দেৱ চৌধুৰী। স্বাস্থ্যমন্ত্ৰীৰ সমষ্টিৰ চিকিৎসালয়তে মমৰ পোহৰত চলিছে এতিয়া চিকিৎসা ব্যৱস্থা। 19টা উপস্বাস্থ্য কেন্দ্ৰ সামৰি লোৱা এইখন উত্তৰ গুৱাহাটী খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ আৰু 3 মাহ ধৰি বিকল হৈ আছে জেনেৰেটৰ, যাৰ ফলতে মমৰ পোহৰতে এতিয়া সাৰথি কৰি সকলোকে চিকিৎসা আগবঢ়োৱা হৈছে। ৰঙিয়াৰ মৰণি থান বাৰ্ষিক মহোৎসৱৰ ব্যাপক প্ৰস্তুতি দেখা গৈছে। ৰঙিয়াৰ জলকীবাৰীৰ ঐতিহ্যমণ্ডিত ধৰ্মীয় স্থল গৰখীয়া গোপাল মাৰণি থানত অনুষ্ঠিত হোৱা এই ধৰ্মীয় উৎসৱ নামনি অসমৰ অন্যতম উৎসৱ হিচাপে বিবেচিত হৈ আহিছে। প্ৰতি বছৰৰ দৰে এইবাৰো 26 জানুৱাৰীৰ দিনা অনুষ্ঠিত হ'ব এই মহোৎসৱ। শুৱালকুছিৰ কুমাৰপাৰাৰ ঐতিহাসিক বংশী গোপাল মন্দিৰৰ চুৰি হোৱা অস্ত্ৰধাতুৰ মূৰ্তি উদ্ধাৰ কৰা হৈছে। অৱশেষত শুৱালকুছি আৰক্ষীৰ অভিযানত জুবিন দাস নামৰ এজন লোকৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে মূৰ্তিটো। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে গোপাল চুৰি জুবিন দাসক আৰু পূৰ্বেও শুৱালকুছিৰ বিভিন্ন স্থানত চুৰি কাৰ্যৰে সন্ত্ৰাস চলোৱাৰ অভিযোগ চুৰটোৰ বিৰুদ্ধে। গহপুৰত অনুষ্ঠিত হোৱা পৌৰ সাহিত্য সভাৰ আজি হৈছে অন্তিম তথা তৃতীয় তিথি আৰু গহপুৰৰ অসম অৰুণাচল সীমান্তৱৰ্তী দৈমালত পৌৰ সাহিত্য সভাৰ 58 সংখ্যক বাৰ্ষিক অধিৱেশন মঙলবাৰৰ পৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে। গহপুৰত পূৰ প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে এইখন অধিৱেশন। মহাৰাষ্ট্ৰৰ থানে আৰু ঔৰংগাবাদৰ 9টাকৈ সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ। মহাৰাষ্ট্ৰ এণ্টি টেৰৰিজিম স্কোৱাডে গ্ৰেপ্তাৰ কৰিছে সন্ত্ৰাসবাদীকেইটা। আইছিছৰ সন্ত্ৰাসবাদৰ অনুগামী বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। আটকাতি সন্ত্ৰাসবাদী দলটো 9টাৰ ভিতৰত আছে। এজন কিশোৰো ধৃত সন্ত্ৰাসবাদীকেইটাৰ পৰা এখন চুৰি চেম কাৰ্ড লগতে এ চিডৰ লগতে আন বহু আপত্তিজনক নথি পত্ৰ জব্দ কৰিছে আৰক্ষী। শক্তিশালী লেণ্ডমাইন নিষ্ক্ৰিয় কৰিব ড্ৰোনৰ সহায়ত আহমেদাবাদৰ এটি 16 বছৰীয়া কিশোৰে নিৰ্মাণ কৰি উলিয়াইছে ইগল A7 নামৰ ড্ৰোনটো। আৰু এই ড্ৰোনৰ সহায়ত বিস্ফোৰিতকাৰী দুটাহাত পৰিকল্পনা সহজে নিষ্ক্ৰিয় কৰিব পৰা যাব বুলি তেওঁ দাবী কৰিছে। আহমেদাবাদৰ কিশোৰটিয়ে নিৰ্মাণ কৰি উলিওৱা এই ড্ৰোনটো বহুকেইখন দেশৰ চৰকাৰে ল'বৰ বাবে ইতিমধ্যে আগ্ৰহ প্ৰকাশ কৰা বুলি জানিব পৰা গৈছে। হাৰিয়ানাৰ গুৰুগ্ৰামত খহি পৰিল চাৰিমহলীয়া এটা অট্টালিকা। গুৰুগ্ৰামক বৃহস্পতিবাৰে সংঘটিত হৈ গ'ল এই দুৰ্ঘটনা। দুৰ্ঘটনাৰ 5 জন লোক নিহত হোৱাৰ লগতে আহত হৈ আছে আন কেইবাজনো। উদ্ধাৰকাৰী বাহিনীয়ে ধ্বংসস্তূপৰ মাজত সন্ধান চলাইছে। বিভিন্নজনৰ মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে। হাৰিয়ানাৰ গুৰুগ্ৰামৰ বস্তি এলেকাত লাগি বিধ্বংসী জুই হঠাৎ বহাব অগ্নিকাণ্ডৰ লেলিহান কি খাই চাঙি ধৰিলে সমগ্ৰ বস্তি এলেকা। শিমলাৰ প্ৰচণ্ড তুষাৰপাতৰ ফলতে বন্ধ হৈ পৰিছে বহুকেইটা বাট পথ। ডাক পৰফৰ আচলনেৰে ঢাকি পৰিছে সমগ্ৰ চহৰখনৰ বিভিন্ন ঠাই। চহৰৰ জীৱন যাত্ৰা ব্যাহত হৈছে। জম্মু কাশ্মীৰৰ ৰাজৌৰী ডাক বৰফৰ ৰাস্তাদন। বৰফৰ ফলতে বন্ধ হৈ পৰিছে ৰাজৌৰী ৰাষ্ট্ৰীয় ঘাইপথ। ৰাজপথ মুকলি কৰিবৰ বাবে ব্যৱহাৰ কৰা হৈছে বিশেষ কিছু বাহন। আজিৰ পৰা আৰম্ভ হৈছে 11 সংখ্যক জয়পুৰ বাৰ্ষিক সাহিত্য মহোৎসৱ। প্ৰতিবছৰৰ দৰে এইবাৰো এই সাহিত্য বাৰ্ষিক মহোৎসৱত বিশ্বৰ 350 গৰাকী বিশিষ্ট সাহিত্যিক আৰু বুদ্ধিজীৱী অংশগ্ৰহণ কৰিছে।